মন কৰক আপুনি কাৰোবাৰ বাবে সঁচাকৈ স্পেচিয়েল নে কেৱল এটা অপশ্যন আপুনি ইউজ হৈ আছে নেকি কেতিয়াবা মানুহে আমাৰ লগত এনেকৈ কথা পাতে যে যেন আমি তেওঁলোকৰ জীৱনৰ গুৰুত্বপূৰ্ণ অংশ আৰু এটা সময় এনেকুৱা আহে দিনে দিনে কথা খবৰ লোৱা মৰম দেখুওৱা কেয়াৰ কৰা ইত্যাদি সকলোবোৰ কমে এনেকৈ সময় পাৰ হোৱাৰ লগে লগে বুজা যায় সেয়া হয়তো ভাল পোৱা নাছিল সেয়া আছিল কেৱল আপোনাক ব্যৱহাৰ কৰা এটা উপায় কাৰোবাৰ জীৱনত অপশ্যন হৈ থকাৰ আটাইতকৈ ডাঙৰ লক্ষণ হৈছে তেওঁ আপোনাক তেতিয়াহে লগ দিব বা মনত পেলাব যেতিয়া তেওঁৰ বেলেগ একো অপশ্যন নাথাকিব যদি প্ৰয়োজনবোৰ পূৰ হৈ থাকে আপুনি গুৰুত্ব পাই থাকে কিন্তু তেওঁ নিজক অকলশৰীয়া অনুভৱ কৰিলেই আপুনি তেওঁৰ বাবে ইম্পৰ্টেণ্ট হৈ পৰে যিয়ে আপোনাক সঁচা মনেৰে ভাল পায় তেওঁ কেতিয়াও সুবিধা অনুযায়ী আপোনাৰ লগত কথা নাপাতে বা আপোনাৰ লগত নাথাকে তেওঁ আপোনাক ইগন'ৰ নকৰে বা অজুহাত নিদিয়ে তেওঁ আপোনাক কনফিউজ কৰি ৰাখিব নোখোজে কাৰণ ভালপোৱা মানে শান্তি অস্থিৰতা নহয় ভালপোৱাত যদি সদায় অশান্তি হয় সেই ভালপোৱা চিৰস্থায়ী নহয় অনেক মানুহে কথা পাতে নিজৰ স্বাৰ্থৰ বাবে কোনোবাই এটেনশ্যন বিচাৰে কোনোবাই অকলশৰীয়া দূৰ কৰিব বিচাৰে কোনোবাই টাইম পাছ কৰে আৰু কোনোবাই নিজৰ দুখ পাহৰিবলৈ আপোনাক ব্যৱহাৰ কৰে তেওঁলোকৰ কথা মিঠা হয় কিন্তু ইণ্টেনশ্যন সঁচা নহয় তেওঁলোকে আপোনাক তেতিয়ালৈকে ৰাখে যেতিয়ালৈকে আপুনি তেওঁলোকৰ প্ৰয়োজন পূৰণ কৰি থাকে কিন্তু যিজনে বিনা স্বাৰ্থত ভাল পায় তেওঁৰ আপোনাৰ প্ৰতি থকা কেয়াৰ কেতিয়াও ফেক নহয় তেওঁ আপোনাৰ মুড বেয়া হ'লেও অনুভৱ কৰে আপুনি নিবিচাৰিলেও তেওঁ আপোনাৰ খবৰ লয় তেওঁ আপোনাক হেৰুৱাবলৈ ভয় কৰে কাৰণ আপুনি তেওঁৰ বাবে কেৱল এটা অপশ্যন নহয় সেয়া নিজকে সোধক এই মানুহজন মোৰ লগত কেৱল নিজৰ সুবিধাৰ বাবেহে আছে নেকি নে সঁচাকৈয়ে মোৰ উপস্থিতিয়ে তেওঁৰ জীৱন সুন্দৰ কৰি তুলিছে কাৰণ সহজতে সকলোৱে কৈ দিব পাৰে আই কেয়াৰ ফৰ ইউ আই লাভ ইউ কিন্তু সকলোবোৰ সঁচা নহয় সহজতে ক'ব পৰা যায় আই মিছ ইউ কৈ দিলেই প্ৰেম ভাল পোৱা নহয় কেতিয়াবা মানুহে কেৱল নিজৰ শূন্যতা পূৰণ কৰিবলৈও আপোনাৰ ওচৰলৈ আহে গতিকে নিজৰ মূল্য বুজক যি মানুহে আপোনাক কেৱল সময় কটোৱাৰ বস্তু বুলি ভাবে নিজৰ প্ৰয়োজনৰ অপশ্যন বুলি ভাবে তেওঁৰ বাবে নিজৰ হৃদয়খন ভাঙি নিদিব আৰু ইমানো চিৰিয়াছ হৈ নাযাব কাৰণ আপুনি কাৰোবাৰ অপশ্যন নহয় সঠিক মানুহৰ ওচৰত আপুনি হ'ব শান্তি মৰম আৰু সম্পূৰ্ণ অনুভৱৰ বিশেষ এটি ভাল লগা নাম